নমস্কাৰ জ্ঞানদীপ লাইভ চেন ৱৰ্ল্ড চেনেলত আপোনালোকৰ স্বাগতম। আজি আপোনালোকক আমি ব্লেক বেংগলৰ ছাগলীৰ ফাৰ্মখন আমাৰ দেখাব ওলাইছোঁ আৰু ইয়াত আমি বৰ্তমান এতিয়া বাৰিষা সময় আপোনালোকে সকলোৱে গম পায়। অসমত যেতিয়া জেঠ আহাৰ শাওণ মাহত যেতিয়া বহুত বৰষুণ হয় সেই সময়ত আমাৰ সকলোৱে ছাগলী ৰখাৰ বহুতেই সমস্যা হয় আৰু সম্পূৰ্ণ ভিডিঅ'টো লাষ্টলৈকে চাব। ইয়াত আমি আপোনালোকক জনাম যে কি ঘাঁহ আৰু কি গছৰ পাত খুৱাই পেলাই আপোনালোকে সেই সময়কণ ৰক্ষণাবেক্ষণ কৰিব পাৰিব আপোনালোকৰ ছাগলীখিনি। আৰু খুব বৰষুণ এনি টাইম বৰষুণ হৈ থাকে দিনে ৰাতিয়ে, তো তেনেকুৱা পৰ্যায়ত আপোনালোকে কি কৰিব আৰু কি খুৱাব লাগিব আৰু আমি কি খুৱাওঁ আৰু আমি কিদৰে ৰাখিছোঁ আপোনালোকক আজি দেখাম। আৰু বৰ্তমান আপোনালোকে দেখিছে আমি যিটো হাইব্ৰিড নেপিয়াৰ তাৰ সঁচবিলাক দিছোঁ। তেনেকৈ আমি ইয়াত গিনি ঘাঁহ দিওঁ, ইণ্ডোনেছিয়ান স্মাৰ্ট নেপিয়াৰটো দিওঁ, লগতে আপোনাৰ অষ্ট্ৰেলিয়াৰ ৰেড নেপিয়াৰ দিওঁ, বিভিন্ন ধৰণৰ ঘাঁহৰ সঁচ আমি দিওঁ। আৰু বিশেষকৈ আপোনাৰ 4G বুলেট নেপিয়াৰটো, লগতে আপোনাৰ উজানা হাইব্ৰিড যিটো বাংলাদেশী পানী থোৱা ঘাঁহ, এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ ঘাঁহ আমি প্ৰতিদিনে বেলেগ বেলেগ ঘাঁহ এনেকৈ দি ৰাখোঁ এই চাঙত আৰু ছাগলীবিলাকে খুবেই ভালকৈ খায়। আৰু আপোনাৰ সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে লাষ্টলৈকে চাব। ইয়াত আমি কি ঘাঁহ দিম, লগতে আপোনাৰ গছৰ পাতৰ বিষয়েও আমি জনাম আৰু সেইখিনিও আপোনালোকক ক'ম। আৰু ঘাঁহখিনিৰ লগতে আমি কিছুমান গছ দিওঁ যেনেকৈ চুবাবুল গছ, আৰু আমি বাহিৰৰ পৰা আনিছোঁ মালবেৰী, যিটো নুনি বুলি কয় বহুতে, কিন্তু নুনি যিটো আমাৰ লোকেল তাৰ পাতটো আপোনাৰ সৰু হয়, ননী পাতটো সৰু হয়। আৰু এই বস্তুটো হৈছে বহুত ডাঙৰ বহল পাতৰ হয় আৰু তাৰ ননী দৰীয়া যিটো গুটি হয় সেই গুটিটো বিৰাট ডাঙৰ, আপোনাৰ 2 ইঞ্চি 3 ইঞ্চি পৰ্যন্তলৈকে হৈছে আমাৰ তাত। আমি আপোনালোকক যদি ভিডিঅ' লাগে সেই জাতটো আমি দিম, আপোনালোকে চাব পাৰিব। লগতে সেই গছটোৰ পাতো আমি ছাগলীক কেনেকৈ খুৱাওঁ, কিমান পাতটো ডাঙৰ বহল আপোনালোকক দেখুৱাম। লগতে আপোনালোকে সেই গছটো লগাই ল'ব পাৰিব, আমাৰ তাত তাৰ বিধান আছে, খৰচ আছে। যদি লাগে আপোনালোকে আহি আমাৰ নাৰ্চাৰী ফাৰ্মৰ পৰা লৈ যাব পাৰিব। লগতে আমিও ডেলিভাৰী কৰোঁ সেই কাটিংবিলাক। আৰু সেই জাতটো হৈছে আপোনাৰ হাইব্ৰিড মালবেৰী, আপোনালোকে নেটত চাৰ্চ কৰিব হাইব্ৰিড মালবেৰী সঁচ। আৰু লগতে ননী আৰু টুটিটো হৈছে যিটো আপোনাৰ এৰী সূতা, যিটো পোকে খায়, সেইটো আপোনাৰ টুটি বুলি কয়। সেই সঁচটো আমাৰ তাত আছে, তাৰ পাতটো বিৰাট সৰু হয়। লগতে আপোনাৰ যিটো হৈছে ননী, কটা পাতৰ হয়, আমাৰ লোকেল সঁচ যিটো ননী গছ আমাৰ সকলো ঘৰত আছে, অকণি লাগে ৰঙা কলা গুটি চিৰা, সেই সঁচটো আমাৰ তাত আছে। তো সেই সঁচটো আপোনালোকে লোকেলিও অতীততে পাই যাব, কিন্তু আমাৰ তাত দুটা স্পেচিয়েল ব্ৰীড আমি বাহিৰৰ পৰা আনি লৈছোঁ। আপোনালোকে আহিলে আমি 3টা ব্ৰীড দেখাব পাৰিম। এটা হৈছে মালবেৰী, যিটো ডাঙৰ সঁচৰ নুনীৰ হাইব্ৰিডটো ডাঙৰ, আৰু লগতে আপোনাৰ আহিলে এটা টুটি, যিটো এৰী সূতা বনোৱা য'ত পোকটোৱে খায় যিটো গছৰ পাত, সেই ব্ৰীডটো আছে, যিটো বাহিৰত ডাঙৰকৈ ফাৰ্ম কৰিছে। তাৰ সঁচটো পাব, আপোনালোকে টুটি পাব আৰু মালবেৰীটো পাব। ননী সঁচটো আপোনালোকে লাগিলে পাব, আৰু কাৰণ এইটো আমি এনেও দিওঁ ৰাইজক, আৰু সেই সঁচটো আপোনালোকে নৰ্মেলিও পাই যাব আপোনালোকে। আৰু যিসকল লাগে যোগাযোগ কৰিব আৰু আহি আমাৰ নাৰ্চাৰী, আমাৰ যি ফাৰ্ম আছে এই ফাৰ্মৰ পৰা আপোনালোকে আহি লৈ যাব পাৰিব ছাগলী ব্লেক বেংগলৰ। আৰু দেখিছে কিমান ধুনীয়া গছৰ ওখ ব্লেক বেংগল ছাগলীবিলাকে ৰাখিছোঁ। ব্লেক বেংগলৰ 3টা কালাৰত পাব আপোনালোকে। ব্লেক, এটা হৈছে এইটো যিটো ব্ৰাউন কালাৰ, এটা হৈছে হোৱাইট। আমাৰ তাত 2টা সাৰ আছে, এটা আপোনাৰ আছাম হিলৰ আমি এটা বিডাৰ বনাইছোঁ বগা, আপোনালোকক দেখাম এই ভিডিঅ'টোত। আছাম হিলৰ এটা বিডাৰ, আৰু লগতে আপোনাৰ এটা ব্লেক বেংগলৰ বিডাৰ আছে আমাৰ তাত। আৰু খুব ভাল এয়া ছাগলী, আপোনাৰ খুবেই কম বয়স আৰু চেউৰী এইবিলাক। আৰু যিসকলক যদি আপোনালোকক এনেকুৱা ধৰণৰ ছাগলী লাগে, আমি আপোনালোকক যোগান ধৰাৰ ব্যৱস্থাও কৰি দিম। আৰু যদি লাগে আহি আপোনালোকে আমাৰ ফাৰ্মৰ পৰা লৈ যাব পাৰিব। আমাৰ যিসকল ফাৰ্মাৰ আছে, যিসকলে আমাৰ পৰা সঁচ নিয়ে, তেওঁলোকে বহুতেও আমাক কৈ থাকে যে আমি ছাগলী বেচিম, তেনেকৈ আপোনালোকক আমি যোগাযোগো কৰাই দিব পাৰিম। লগতে আপোনালোকে আহি আমাৰ ফাৰ্মৰ পৰা যদি 2-এটা ছাগলী লাগে, তেনেকৈ আমি দিব পৰা ব্যৱস্থাও আপোনালোকক কৰি দিম, যদি আপোনালোকে পুহিব বিচাৰে। কিন্তু পোহাৰ আগত, দিয়াৰ আগত এটা ডাঙৰ কথা আহিব, আপোনালোকে ফাৰ্মত সদায় ঘাঁহ পাত আৰু বিভিন্ন ধৰণৰ গছৰ পুলি আপোনালোকে ৰুই ল'ব লাগিব। যেতিয়া পৰ্যাপ্ত হ'ব, এজনী গৰুৰ কাৰণে যদি আপোনালোকে 60 জোপা 70 জোপা ঘাঁহ ৰুই লয় এজনী ছাগলীৰ কাৰণে, আৰু লগতে আপোনাৰ এজনী ছাগলীৰ কাৰণে যদি 50-60 জোপা আপোনাৰ গছ ৰুই লয়, সেই হিচাপে আমি যদি 500, 600, 1000 জোপা যদি আপোনালোকে এনেকৈ কৰি ল'ব পাৰিছে, তেতিয়া আপোনালোকে 10টা 15টা 20টা ছাগলী নি পুহিব পাৰিব। আৰু সেই কামটো প্ৰথম আগত ঘাঁহ পাত আৰু আপোনাৰ গছ-গছনি এইখিনি প্ৰথম ৰুই ল'ব লাগিব, ফাৰ্মত কৰি ল'ব লাগিব। তাৰ পাছতে আপোনালোকে এইখিনি কাম ব্যৱস্থা আগবাঢ়িব পাৰিব। আৰু কিনা পৰ্যায়টো বহুত পাছত আহে, প্ৰথম আপোনালোকে এইখিনি কাম কৰিব লাগিব, বিধানখিনি সঁচবিলাক। আৰু বৰ্তমান অসমত চাহিদা আছে আপোনাৰ F1 ব্ৰীডটো, ব্লেক বেংগল, আপোনাৰ আছাম হিল, এইখিনি জাতৰে আটাইতকৈ চাহিদা বেছি থাকে। আৰু খুব ভাল, অসমৰ ৱেডাৰ শ্বুট কৰে, চব বস্তু খায়, আৰু কম খৰচতে কম মূলধনতে আমি ব্যৱসায়টো কৰিব পাৰোঁ। সেইকাৰণে আপোনালোকে এই জাতটো পালন কৰক। এই জাতটো আমিও ৰাখিছোঁ, আমাৰ ফাৰ্মতো আছে, আপোনালোকে আহি আমাৰ ফাৰ্মত চাব পাৰিব। কিন্তু ফাৰ্মত আটাইতকৈ ডাঙৰ কথা হৈছে বিডাৰটো। তো আছাম হিল আৰু ব্লেক বেংগলৰ বিডাৰ আপোনালোকে সদায় ফাৰ্মত 2টা বনাই ল'ব। তাৰ পাছত আপোনালোকে চেউৰী ছাগলী বা গাই ছাগলী আনি পেলাই আপোনালোকে ফাৰ্মখন আগবঢ়াব পাৰিব। বিডাৰ অবিহনে আপোনালোকৰ ফাৰ্মখন ছাকচেছ নহয়।
আৰু বিডাৰৰ কোৱালিটিটো চাব লাগিব জাং পাং ওখ বাখ আৰু সেইখিনি গোট চাব লাগিব আৰু তাৰ মাকৰ বিধটো বাপেকৰ নচলটো সেইখিনি চাই গৈ আপোনালোকে আনিব লাগিব আৰু এইখিনি গিনি ঘাঁহ আমি দি থোৱা আছে ছাগলীয়ে খাই আছে আৰু সকলো ধৰণৰ ঘাঁহৰ বিধান লগতে আপোনালোকক আমি বিভিন্ন ধৰণৰ গছৰ পুলি পাত এইখিনিও আমি যোগান ধৰি আছোঁ ৰাইজক আজি প্ৰায় 5-6 বছৰৰ পৰা আপোনালোকক দিম লগতে আপোনালোকে আহি আমাৰ নাৰ্চাৰী ফাৰ্মত আহি কিছুমান অভিজ্ঞতা আপোনালোকে কথা চায়ো যাব পাৰিব ঔষধ পাতি মেডিচিন ইনজেকশ্যনৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ কথাও আছে সেয়াৰ ওপৰত যদি ভিডিঅ' লাগে আমি আগন্তুক দিনত দিম গোটাই ক্ষেত্ৰত আৰু আপোনালোকে এই ভিডিঅ'টোৰ তলত কমেণ্ট লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু লগতে ভিডিঅ'টোত মেছেজ কৰিব কমেণ্ট কৰিব যাতে আপোনালোকক কি ধৰণৰ দিশত আপোনালোকে ছাগলী ফাৰ্মত আমি কথা ক'ম কি আপোনালোকক জনাব লাগে বা কি দেখাব লাগে সেইখিনিৰ ওপৰত আমি কাম কৰি আপোনালোকক দেখাম আৰু আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো লাষ্টলৈকে চাব ধন্যবাদ